गहपुर समष्टिर दुबिया गांव पंचायत बहु दरिद्र परियाले लाभ करिबोले सक्षम हुआ नाय सरकारी आवास। नर्थ आसाम नावे धारावाहिकभावे देखुवाम तेने बहु परियालर बातरी। एक जुपुरी सदिश गृहटोलै मन करक। निसे सरु आकारर जुपुरीटोत थाके केउ किछु नथका एगराकी बयोज्येष्ठा महिला। महिलागराकीर नाम देहेश्वरी कुटुकी। प्राय छबछर पूर्वे स्वामीक हेरुवा एइगराकी महिलाय जीवनर बियलि बेलात अकलखरे कटाइछे जुपुरी सदिश गृहटोते। सुलभ मूल्यर चाउल आरु बृद्ध पेन्सनर टकाकेइटाके लै अकलखरिया जीवन पार करि आछे देहेश्वरी कुटुकीये। শুনি আচৰিত হ'ব যে বয়োজ্যেষ্ঠা মহিলাগৰাকীয়ে নিজৰ ছাগলী বিক্ৰী কৰি তিনপাত কেইছটা ক্ৰয় কৰাৰ লগতে নিজৰ ভাতৃৰ সহায়ত জুপুৰিটো নিৰ্মাণ কৰিছে। খোৱাৰ বাবে কেৱল এখন বাঁহৰ বিছনাহে থকা আইতাগৰাকীৰ নাম চৰকাৰী আৱাসৰ হিতাধিকাৰী তালিকাত অন্তৰ্ভুক্ত নথকাৰ বাবেই পোৱা নাই ঘৰ। কিন্তু কি কৰিলে কেনেকৈ চৰকাৰী তালিকাত নিজৰ নাম অন্তৰ্ভুক্তি হ'ব সেয়া বুজি নাপায় এইগৰাকী দুৰ্ভগীয়া আইতাই। কেউ কিছু নথকা আইতাগৰাকীক এটা চৰকাৰী আৱাস প্ৰদানৰ ব্যৱস্থা কৰাৰ বাবে অলপো দায়িত্ব নাই নে দুবিয়া গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ লগতে গহপুৰ সমষ্টিৰ বিধায়কৰ? দুৰ্ভগীয়া আইতাগৰাকীয়ে জীয়াই থকা দিনকেইটাতে লাভ কৰিবলৈ সক্ষম হ'বনে এটি চৰকাৰী আৱাস? কোনো সদাশয় লোকে অকলশৰীয়া আইতাগৰাকীক সহায়ৰ হাত আগবঢ়াব বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। নৰ্থ আছাম নাৱৰ যোগেদি আপুনি সহায় কৰিব পাৰিব এইগৰাকী দুৰ্ভগীয়া আইতাক। মোৰ নাম দেহেশ্বৰী কটকী। ঘৰত মোৰ এতিয়া বৰ্তমান কোনোৱেই নাই, অকলশৰীয়া। মই সেই চাউল পাওঁ, চাউলকেইটা যায়গৈ আৰু হেৰি যেন তেনে হৈ যায়গৈ আৰু। জনা গৈছিলোঁ, নাম নাই বুলি ক'লে, নাম চাই আহিলোঁ। নাজানো মই বোলো নামটো চাই দিয়াচোন, হেৰিয়া কৈছোঁ নিন্দা বাইদেউক ক'লোঁ বোলো হেৰি কি ডিম ডিম কৰি দেখোন ঘৰত নামেই নাই দেখোন, চাই দিবলৈ ক'লেও নাচায়, মই নাজানো যে চাবলৈ। ইয়াতে ছাগলী বেচিলোঁ, ছাগলী বেচি টিং এগাঠ আনিছোঁ, আনি পেলাই বাৰু গধূলি হ'লে এহেঁতৰ ঘৰত শুই থাকোঁগৈ। এহেঁতৰ ঘৰত বতাহত থাকিব নোৱাৰি, য'ত ত'ত থাকি থাকি এনেকৈ ঘৰটো বনালোঁ যেনিবা এতিয়া ঘৰতে আছোঁ আৰু। সাহায্য মানে বৃদ্ধ পেঞ্চনটো পাওঁ, তাৰ বাহিৰে একো নাই। চাউলকেইটা বিধায়কৰ ওচৰলৈ গৈছিলোঁ, যোৱাটো এই বিধায়কে মানে মানুহৰ পৰা হেৰি নাপায় যে হ'ব চবৰে হ'ব চবৰে হ'ব এনেকৈ কয় আৰু। খেতৰ গিৰিয়েকৰ নাম কি আছিলে? টংকেশ্বৰ কটকী। তাৰপৰা মানুহজনীৰ নাম দেহেশ্বৰী কটকী। বহুত অসুবিধা, তাৰমানে পানী দুনিৰ ৰাস্তাটো মই এবাৰ বনাই দিবলৈ ক'লোঁ, ৰাস্তাটোও বনাই নিদিলে চৰকাৰী কাম কৰোঁতে। তাৰ ঘৰত থাকিব নহয়, আমাৰ ঘৰত শুৱেগৈ। আৰু ময়ো কওঁ, যাকে তাকে কওঁ যে এই বুঢ়ীজনী ঘৰটো দি দিয়াচোন, প্ৰাঞ্জলহঁতলৈকে কওঁ। তাৰপৰা মাটি বাৰী ভূমি নাই বুলিয়েই নিদিয়ে নে কিয়ে নে নাজানো, কিন্তু ভূমি অকণমান ভায়াকৈ দিছে যে বাইদেউ ইয়াতে ঘৰটো বনাই ভৱিষ্যতলৈকে থাকিব, কিন্তু মানুহজনী কোনো সহায় নকৰে। মই আই বি এছ টিংটোলৈকে কৈছিলোঁ, নিদিয়ে। তাৰপৰা ধুমুহা হ'লে আমাৰ ঘৰতে থাকিবলৈ কওঁ, আমাৰ তাতে শুৱে ৰাতিটো আৰু, তেনেকেই চলে আৰু। আমিও কেতিয়াবা নাইকিয়া হ'লে কিবাকিবি দিওঁ তেনেকৈ আৰু। তিনিটকীয়া চাউলকেইটা তাকে পায়, তাই কেইটামান বেচে, কেইটামান খায়, নাইকিয়া হ'লে মানে আকৌ আমিয়ে দিওঁ, আমিয়ে চলাওঁ। চাউলে পাতে, খাৰধি পাচলি, কেতিয়াবা ভাত আমাৰ ঘৰতে খুৱাওঁ, তেনেকেই চলাই আছোঁ। মই এদিন লৈ গৈছিলোঁ পঞ্চায়তলৈ হেৰি বাইদেউক, তাৰপৰা নাম চালে নাই বুলি ক'লে ঘৰ, ঘৰৰ নাম নাই। তেতিয়া মই কৈছিলোঁ যে মানুহজনীক যেনে তেনে টিং হ'লেও এগাত দিব লাগে, তাৰ কাষ্টৰ চাৰ্টিফিকেট নে কি নাই কাৰণে নিদিওঁ বুলি ক'লোঁ।